শাওনত আপুনিও ভাবিছে নেকি শিৱলিংগ প্ৰতিষ্ঠা কৰাৰ কথা? যদি ভাবিছে তেন্তে জানি লওক ইয়াৰ শুদ্ধ নিয়ম। নমস্কাৰ, সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। অসমীয়া পঞ্জিকা অনুসৰি ইতিমধ্যে আৰম্ভ হৈছে পবিত্ৰ শাওন মাহ। শাওন মাহটো অতি পবিত্ৰ বুলি গণ্য কৰা হয় আৰু দেৱৰদেৱ মহাদেৱৰ নামত উৎসৰ্গিত শাওন মাহটো। এই সময়ছোৱাত শিৱ পূজাৰ বিশেষ তাৎপৰ্য আছে। শিৱক শাওনৰ মাহটোত ৰীতি নীতিৰে পূজা কৰা হয় আৰু ৰীতি নীতিৰে পূজা কৰিলে তেওঁ আমাৰ সকলো ইচ্ছা পূৰণ কৰে বুলি বিশ্বাস কৰা হয়। শাওন মাহত যদি আপুনি আপোনাৰ ঘৰত শিৱলিংগ প্ৰতিষ্ঠা কৰে তেন্তে ইয়াৰ পৰা আপুনি বিশেষ সুবিধা লাভ কৰে বুলি বিশ্বাস কৰা হয়। শাওন মাহত শিৱলিংগৰ জলাভিষেক বিশেষ গুৰুত্ব আছে। শাওন মাহত শিৱলিংগত কেঁচা গাখীৰ আগবঢ়ালে সুখ আৰু সৌভাগ্যৰ সৃষ্টি হয়। যদি আপুনি শাওন মাহত আপোনাৰ ঘৰত মন্দিৰ নিৰ্মাণ কৰিব বিচাৰিছে বা শিৱলিংগ স্থাপন কৰিব বিচাৰিছে তেন্তে স্থাপনৰ পূৰ্বে কিছুমান নিয়মৰ বিষয়ে জানিবলৈ নাপাহৰিব, তেতিয়াহে আপুনি পাব পূজাৰ সম্পূৰ্ণ ফলাফল। আৰু এই সন্দৰ্ভতে লৈ আহিছোঁ জীৱন মাধুৰীৰ আজিৰ খণ্ডটি। এতিয়া জানো আহক যে কিয় শাওন মাহত শিৱলিংগ প্ৰতিষ্ঠা কৰিব লাগে। আচলতে ধৰ্মীয় বিশ্বাস অনুসৰি যদি আপুনি আপোনাৰ ঘৰত শিৱলিংগ প্ৰতিষ্ঠা কৰিব বিচাৰে তেন্তে শাওন মাহটোৱে ইয়াৰ বাবে উত্তম সময় বুলি বিবেচিত হয়। এই সময়ত শিৱ আৰাধনাৰ সম্পূৰ্ণ উপকাৰ পোৱা যায়। যদি আপুনি শাওনত নিজৰ ঘৰত শিৱলিংগ প্ৰতিষ্ঠা কৰি ইয়াক নিতৌ পূজা কৰে তেন্তে আপোনাৰ জীৱনত সদায় সুখ বিয়পি থাকিব। শাওন মাহত ঘৰতে শিৱক পূজা কৰিলে ঘৰখন ইতিবাচক হৈ থাকে। একে সময়তে যদি আপুনি শাওন মাহত ঘৰত শিৱলিংগ স্থাপন কৰি আপুনি স্নান কৰি তাত চন্দন আগবঢ়ায় তেন্তে ঘৰৰ বাবে শুভ বুলি গণ্য কৰা হয়। ইয়াৰ দ্বাৰা আপোনাৰ ইচ্ছাও পূৰণ হয়। এতিয়া জানো আহক যে কেনেদৰে প্ৰতিষ্ঠা কৰিব শিৱলিংগ। শাওন মাহত আপোনাৰ নিজৰ মন্দিৰত সম্পূৰ্ণ ৰীতি নীতি আৰু নিয়মেৰে শিৱলিংগ প্ৰতিষ্ঠা কৰিব লাগে। বিশ্বাস কৰা হয় যে জ্যোতিষৰ নিয়ম পালন নকৰি আপোনাৰ ঘৰত বা মন্দিৰত শিৱলিংগ যদি আপুনি স্থাপন কৰে তেন্তে আপুনি পূজাৰ সম্পূৰ্ণ ফলাফল লাভ কৰিব নোৱাৰে। দ্বিতীয়তে শিৱলিংগ স্থাপন কৰাৰ আগেয়ে ঘৰৰ কোন দিশত শিৱলিংগ স্থাপন কৰিব আৰু কেনেদৰে পূজা কৰিব সেয়াও নিৰ্ণয় কৰিব লাগে। তৃতীয়তে যদি আপুনি ঘৰত শিৱলিংগ স্থাপন কৰে তেন্তে ইয়াক নিতৌ আপুনি পূজা কৰিবই লাগিব আৰু জলাভিষেক কৰাটো প্ৰয়োজনীয়। শিৱলিংগত সদায় শুভ সময় অনুযায়ী পূজা কৰক। গৃহ মন্দিৰত শিৱলিংগ প্ৰতিষ্ঠা কৰাৰ বাবে বিভিন্ন দোষ দূৰ হয় বুলি বিশ্বাস কৰা হয়। নিয়মবোৰ কি কি? আচলতে শিৱলিংগ প্ৰতিষ্ঠা কৰাৰ নিয়মো আছে। যদি আপুনি শাওনত আপোনাৰ ঘৰুৱা মন্দিৰত শিৱলিংগ প্ৰতিষ্ঠা কৰে তেন্তে সদায় পৰিষ্কাৰ শৰীৰ আৰু মনেৰে পূজা আৰম্ভ কৰক আৰু প্ৰতিষ্ঠা কৰক। ঘৰত কেতিয়াও ডাঙৰ আকাৰৰ শিৱলিংগ ৰাখিব নালাগে। পাৰা বা ৰূপেৰে নিৰ্মিত শিৱলিংগহে ঘৰত প্ৰতিষ্ঠা কৰিব লাগে। শিৱলিংগ স্থাপন কৰিবলৈ নিয়মৰ লগতে সঠিক দিশ মনত ৰখাটো অতিকৈ জৰুৰী, যি কথা আমি ইতিমধ্যে অৱগত কৰিছোঁ। ঘৰত যেতিয়াই শিৱলিংগ স্থাপন কৰিব তেতিয়াই শিৱলিংগৰ পানীৰ সোঁতৰ দিশ সদায় উত্তৰ দিশত হ'ব লাগে। শাস্ত্ৰমতে ঘৰৰ য'তেই শিৱলিংগ স্থাপন কৰা হয় তাতেই পূবমুখী কৰি ৰাখিব লাগে। দক্ষিণ দিশত কেতিয়াও শিৱলিংগ স্থাপন কৰিব নালাগে। ইয়াৰ বাহিৰেও যেতিয়া শিৱলিংগ স্থাপন কৰা হয় তেতিয়া লগত ৰাখিব লাগে নন্দীক। এই লগতে শিৱলিংগৰ লগতে নন্দী পূজাও বিশেষ বুলি আপোনাৰ বাবে গণ্য কৰা হয়। গতিকে ঘৰত শিৱলিংগ কেনেদৰে স্থাপন কৰিব, শিৱলিংগ স্থাপনৰ বাবে কোনটো মাহ আপোনাৰ বাবে অতিকৈ উত্তম, কি কি নিয়ম অনুসৰি আপুনি শিৱলিংগ স্থাপন কৰিব, এই সন্দৰ্ভতে আগবঢ়ালোঁ জীৱন মাধুৰীৰ আজিৰ খণ্ডটি। নিউজ 6 ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।